কোনে পাৰিছিল, কোনে পাৰিব, কোনে পৰাস্ত কৰিব পাৰিব প্ৰেমক? প্ৰেম সাগৰ, হাতুৰি পাৰ হয় যিয়ে প্ৰেম কৰে, বা হৈ অতিক্ৰম কৰে দূৰত্ব, সেয়াই প্ৰমাণ হ'ল। এই যুৱতীগৰাকীলৈ চাওক, নাম মৌচুমী দাস। করিমগঞ্জত মেলা হৈছিল, মৌচুমীও গৈছিল, লগ পাইছিল মনে মিলা লৰা এটাক, নাম আছিল নুমান বাদশাহ। মৌচুমীৰ হৃদয়ত ঘৰ সাজিছিল নুমানে, মৌচুমীও সংসাৰৰ সপোন দেখিছিল, কিন্তু নুমান আছিল বাংলাদেশৰ। আৰু কি, মৌচুমী গুচি গ'ল বাংলাদেশলৈ, লগ কৰিলে নুমানক। এই খবৰ পৰিল আৰক্ষীৰ কাণত, কিন্তু মৌচুমীৰ মন্তব্য, মই 21 বছৰীয়া, মই সুখী। মই আপনি মৰ্জি সে আই হু, মই কোই ছোটা বাচ্চা নাই হু, জো কোই মুজে লেকে উঠা কে গোদ মে লে আয়েগা, তো মই 21 এজ কি হু। কোনো বিতৰ্ক সংশয়ৰ কথা নাই, সুখত থাকক দুয়ো, কি কৰিব পৰা যায় চাইছে করিমগঞ্জ আৰক্ষীয়েও। ও আপনি মৰ্জি সে বাত পৰ হে, খুশ হে অর বাপস নাই আনা চাহতি হে। মৌচুমীও সংকল্পবদ্ধ, মই ভাৰতলৈ নাযাওঁ, নুমানৰ লগত থাকিম, মনৰ মানুহজনক এৰি মৌচুমী নাহে। তাইৰ প্ৰেম, অদম্য সাহস, সংকল্প, যুঁজি যাম। করিমগঞ্জৰ পৰা অৰূপ ৰয়, প্ৰাগ নিউজ,